হাই দোস্ত, আজি মোৰ এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। যিহেতু আজি চিলি চিকেন বনাম, তাৰ বাবে মই আধা কেজি মাংস আনিলোঁ, ব্ৰইলাৰ মাংস। লগতে কৰ্ণফ্লাৱাৰ 4 চামুচ আপোনালোকে দি ল'ব। লগত আদা আৰু নহৰু পেষ্ট কৰি 1 চামুচ দি ল'লোঁ। আৰু দিয়াৰ পিছত যিহেতু মই জালুকৰ গুড়ি পেকেট এটা লৈ আহিছিলোঁ, আধা চামুচ আপোনালোকে লৈ ল'ব। জালুকটো মিশ্ৰণ কৰাৰ পিছত আপোনাৰ সোৱাদ অনুযায়ী অলপ নিমখ দিব। লগতে কণীটো দি ভালকৈ ঘুলুকি ল'ব, যাতে সংমিশ্ৰণটো ধুনীয়া হয়। আৰু হোম ৰেচিপি যিহেতু এটা অসমীয়া হিচাপে একদম চিম্পুল ৰেচিপি এটা বনাবলৈ চেষ্টা কৰিছোঁ। ধুনীয়াকৈ যেতিয়া আপোনালোকে বনাব তেনেই সোৱাদ লাগে নিজৰ ঘৰত বনালে। আৰু যিহেতু মই ধুনীয়াকৈ এইবোৰ দেখিছে নহয়, ধুনীয়াকৈ গুলি ল'লোঁ। যিহেতু কেৰাহীত তেল দিছোঁ, তেলটো এটা মাত্ৰাত দিব যাতে ধুনীয়াকৈ বস্তুটো ফ্ৰাই হয়। আৰু যিহেতু তেল গৰম হৈ গ'ল, আৰু তাত সেই গৰম তেলত মাংস পিচ দিছোঁ। আৰু চাই ল'ব যাতে গেছটো যাতে এটা মিডিয়াম লেভেলত দিয়ে, যাতে মাংসবোৰ সিজিব পাৰে। হাই লেভেলত নিদিব, যিহেতু জ্বলি যোৱাৰ সম্ভাৱনা থাকে। আৰু কমকৈ দিলে ধুনীয়াকৈ আপোনাৰ বস্তুটো ফ্ৰাইটো হ'ব। যিহেতু দেখিছে কি ধুনীয়া হৈছে ৰঙচুৱা। যিহেতু মোৰ ফ্ৰাই হৈ গ'ল, আৰু লগতে মই কেপচিকাম ডাঙৰ এটা দেখিছে আপোনালোকে শ্বেপটো চাৰিচুকীয়া ধুনীয়াকৈ কাটি লৈছোঁ। আৰু পিঁয়াজ দুটা কাটি লৈছোঁ, একে ছেইম শ্বেপত লৈ লৈছোঁ। আৰু লগতে এটা বাতিত যিহেতু কেৰাহীত চচ বাকিবলৈ দিগদাৰ হ'ব, সেইকাৰণে মই প্ৰথমে টমেট' চচটো ঢালিলোঁ। তাৰপিছত মই এয়া চয়া চচ প্ৰত্যেকৰে 2 চামুচ দিছোঁ। তাৰপৰা এইটো গ্ৰীণ চিলি চচটো 2 চামুচ দিব। আৰু লগতে মই জলকীয়া গুড়ি, মানে সেইটো কাশ্মীৰী মিৰ্চটো যিটো, তাৰ আধা চামুচ লগত মিলাই সংমিশ্ৰণ কৰি দিলোঁ। যিহেতু কাশ্মীৰী মিৰ্চটো দেখুওৱাত কিছু দিগদাৰ হোৱাৰ বাবে। তাৰপিছত আকৌ তেল দিয়াৰ পিছত গৰম হোৱাৰ পিছত মই আদা নহৰু পেষ্ট বনাই থৈছিলোঁ। যিহেতু নহৰুটো অলপ টুকুৰা টুকুৰকৈ কাটি দিলেও ভাল হয়। মই যিহেতু নহৰু অলপ টুকুৰা টুকুৰকৈ কাটি তাত দি দিছোঁ। আৰু এতিয়া অলপ গেছটো হাই লেভেলতে দি পানি আপোনালোকে অকণমান নহৰু, যাতে আদা নহৰু গোন্ধটো নাথাকে, তাৰ বাবে অলপ চেষ্টা কৰিব। আপোনালোকে এনেকৈয়ে লৰাই থাকিব। তাৰপিছত কেপচিকাম আৰু ব্ৰাউন যিহেতু চেকটো লাগিছে, এইটো দেখিছে পিঁয়াজ কাটি থোৱা আছিলে, কটা এইখিনি। চ' মই এতিয়া কেৰাহীত যিহেতু দিব পৰা হ'ল, নহৰু গোন্ধটোও গ'ল, চ' মই দি দিলোঁ। আপুনি গেছটো এতিয়া হাই লেভেলত ৰাখিব, যাতে বস্তুটো ধুনীয়াকৈ ফ্ৰাইটো হয়। আৰু পিঁয়াজ আৰু কেপচিকাম যিহেতু হাই ফ্লেমতে দি পিনে আপোনালোকে লৰাই থাকিব অলপ দেৰি। লাগিব নিদিব বস্তুটো, যাতে লাগি নাযায়। তাৰপিছত আপোনালোকে দেখিব যে মই যিখিনি চচ বাতিটো যিহেতু গুলি থৈছিলোঁ, সেইখিনি তাত দিম। লগতে সোৱাদ অনুযায়ী মই তাত অলপ সিজিবৰ কাৰণে নিমখো দি দিলোঁ। যিহেতু লৰাই আছোঁ, লাগিব দিব নালাগে, যিহেতু আপোনালোকে লৰাই থাকিব। তাৰপিছত সেই মই যি চচ ৰেডি কৰি থৈছিলোঁ, চচখন মই ধুনীয়াকৈ ঢালি অলপ লৰাই দিছোঁ। আৰু বাতিটোত যিখন লাগি আছে তাত অলপ পানী ঢালি পানি আপোনালোকে ধুনীয়াকৈ তাক মিলাই পানি সিজাই ল'ব ধুনীয়াকৈ। তাৰপিছত এটা কাম কৰিব, কৰ্ণফ্ল'ৰটো যিটো মই দেখাইছিলোঁ, তাত 2 চামুচ বাতিত লৈ অলপ পানী লৈ সংমিশ্ৰণ কৰি দিব ধুনীয়াকৈ। আৰু সংমিশ্ৰণ কৰাৰ পিছত আপোনালোকে যিখিনি মই সিজাই আছোঁ, তাত কৰ্ণফ্ল'ৰটো তাত ঢালি দিয়া হ'ব। যিহেতু ঢালি দিয়াৰ পিছত আপোনালোকে দেখিব অলপমান ডাঠ হৈ পৰিব বস্তুটো ধুনীয়াকৈ। মানে আপোনাৰ এতিয়া
আপোনাৰ যিহেতু মই কেঁচা জলকীয়া দি দিছোঁ, কেঁচা জলকীয়া এটা দিছোঁ যিহেতু জ্বলাও বেছি হ'ব পাৰে। আৰু ইয়াৰ কেঁচা জলকীয়াৰ আপোনালোকে গোন্ধটো জানেই, যিকোনো বস্তুত দিলে ভাল লাগে গোন্ধটো। তাৰপিছত যিহেতু মই মাংস পিচ অলৰেডি মই ভালকৈ ফ্ৰাই কৰি থৈছোঁ, এতিয়া সেই জোলত মই দি দিছোঁ। কেপচিকামটো দেখিছে আৰু পিঁয়াজটো ধুনীয়া সিজিছে। যিহেতু মই মাংসকেইপিচ তাত দি পিনি অকণমান লৰাবলৈ চেষ্টা কৰিছোঁ যাতে ধুনীয়াকৈ সংমিশ্ৰণ হৈ যায়। তো দেখিছে এটা ধুনীয়া কালাৰলৈ ৰূপান্তৰিত হৈছে। চ' কেপচিকাম ঘৰুৱা হিচাপে হৈ গ'ল, দেখিছে ইমান ধুনীয়া। তাৰপিছত কেৰাহীত আজি যিহেতু কণ জহা অলপ বনাইছিলোঁ, তাতে ধুনীয়াকৈ লৰাটোক কাঁহৰ কাঁহীখনত দিছোঁ আৰু লগতে তাকো কৈছোঁ খাই চোৱা। যিহেতু ঘৰুৱা পদ্ধতিত বহুত ধুনীয়া ঘৰৰ বস্তু খাব লাগে। আৰু তাৰ মুখৰ লেলাটো ওলাই গৈছেগৈ দেখাৰ লগে লগে। বাহ, কি ধুনীয়া হৈছে। আপোনালোকে